দেশৰ বিশেষ অনুষ্ঠান প্ৰত্যেকলৈ সকলোকে স্বাগতম জনাইছোঁ। মই আজি উপস্থিত আছোঁ জালুকবাৰী বিধানসভা সমষ্টিৰ দদৰাত, আৰু দদৰাত দুগৰাকী যুৱ উদ্ভাৱকৰ সৈতে মই উপস্থিত আছোঁ। তেওঁলোক হৈছে লহৰজ্যোতি দাস আৰু ৰক্তিম দাস। নিউজ লাইভৰ দৰ্শকক দুয়োগৰাকীকে মই প্ৰথমে চিনাকি কৰাই দিবলৈ ওলাইছোঁ। এইগৰাকী হৈছে লহৰজ্যোতি দাস, নমস্কাৰ। এইগৰাকী হৈছে ৰক্তিম দাস, নমস্কাৰ। মই প্ৰথমে লহৰজ্যোতি দাসৰ লগত কথা পাতিব বিচাৰিছোঁ। লহৰ, তোমাৰ বিজ্ঞানৰ প্ৰতি ধাউতিটো কিয় মনলৈ আহিল? জনা হোৱাৰ পৰা দেউতাক বিজ্ঞানৰ ক্ষেত্ৰত বহুতো মানে কাম কৰা দেখিছোঁ। তেওঁ পেলনীয়া সামগ্ৰীৰে বহুতো বস্তু তৈয়াৰ কৰিছিলে, তো আমি ঠিক তেওঁৰ লগত থাকি পেলাই মানে তেওঁ সহায় হিচাপত আমি বিভিন্ন ধৰণৰ পেলনীয়া সামগ্ৰীৰ বস্তু কিছুমান তৈয়াৰ কৰিছিলোঁ। তো তেতিয়াৰ পৰা আমি তেনেকুৱা বিভিন্ন সৰু সুৰা বস্তু বনাই থাকোঁ পেলনীয়া সামগ্ৰীৰে। আৰু দেউতাই আমাক এটা প্ৰশিক্ষণ দিছিল যে আমি পেলনীয়া সামগ্ৰীবোৰ নেপেলাই, তো তাক কেনেকৈ ৰিইউজ কৰি বা নতুনত্ব দি পেলাই আমি তাক সজাব পৰা বস্তু হওক বা দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা কিছুমান সামগ্ৰী আমি তৈয়াৰ কৰিব পাৰোঁ, তো তাৰ ক্ষেত্ৰত আমি বিশেষ গুৰুত্ব দিছিলে দেউতাই। তাৰপিছত পৰৱৰ্তী সময়ত হয় আমাৰ প্ৰথম যিটো আৰম্ভণিটো পেলনীয়া সামগ্ৰীৰে কিছুমান নতুন বস্তু তৈয়াৰ কৰাৰ মানে সেইটো আছিলে। তাতে আমি লাহে লাহে মই এইটো বস্তু বনাই বনাই লাষ্টত নৱম শ্ৰেণী তেতিয়াও পঢ়ি আছোঁ। সেইটো সময়ত আমাৰ দেউতাৰ সাধাৰণ পাণৰ দোকান এখন আছিলে। ক'ত আছিল? সেইটো আমাৰ দদৰাৰ চকতে আছিলে, আমাৰ ঠিক মেইন চকত দদৰাত আছিলে। তো মাজে মাজে ময়ো দেউতাক পাণ বনোৱা দেখি থাকোঁ, আৰু তেতিয়া খুব কাষ্টমাৰ ভিৰো হয়। আৰু দেউতা বিশেষকৈ ডক্টৰ ক্ষুধাকান্ত ভূপেন হাজৰিকাৰ অনুৰাগী হয়, তো তেওঁ দোকানত ভূপেন হাজৰিকা আমাৰ গানো বাজি থাকে, আৰু দেউতাৰ খুব পাণৰ বিশেষ সমাদৰ পাইছিলে সেইটো কাৰণতে। আৰু দোকানখনৰ নাম আছিলে হেবাহৰ পাণ চেনেহৰ গান। তো তেতিয়া যেতিয়া মই মাজে সময়ে গৈ পেলাই দেখিব যে বিভিন্ন কাষ্টমাৰ বহুত ভিৰ হৈ থাকে, তো দেউতাক মই মাজত দেউতাক সহায় কৰিবলৈ ভিতৰত পাণ বনোৱাৰ কাৰণে ময়ো দোকানৰ ভিতৰলৈ যাওঁ। তো সেইটো সময়তে মই চিন্তা কৰোঁ, চৰ্চা কৰোঁ যে এনেকৈ যদি সৰে চলি থাকে দেউতাৰ খুব কষ্ট হয়। মানে কি হয়, কাষ্টমাৰ থকাৰ লগে লগে টাইমত পাণটো বনাই দিব নোৱাৰা হয়, তাৰ ফলত বহুত কাষ্টমাৰ বহুত সময় ৰখি থাকিবলগীয়া হয়। তো তাৰ সেইটো সময়ত মই ধাৰণা এটা লৈ পেলাই দেউতাক ক'লোঁ যে দেউতা ইমান অসুবিধা হৈ থাকে, তো এই ক্ষেত্ৰত কেতিয়াবা যন্ত্ৰ এটা আৱিষ্কাৰ কৰিব পৰা যায় নেকি? দেউতাই ক'লে খুব ভাল কথা যে এইটোৰ ওপৰত তুমি চিন্তা চৰ্চা কৰা, কেনেকৈনো আমি যন্ত্ৰ এটা বনাব পাৰোঁ পাণ বনোৱাৰ ক্ষেত্ৰত। তো সেইটো মই সৰু প্ৰথমতে পেলনীয়া সামগ্ৰীৰে তৈয়াৰ কৰি সৰু মডেল দুটামান দোকানত এষ্টাব্লিছ কৰিলোঁ। কৰাৰ পিছত দেউতাই খুব ভাল পালে, কামতো সহাৰি হ'ল, আৰু তাৰ লগতে আমাৰ কাষ্টমাৰ খুব এট্ৰেকশ্যন হ'ল যে আৰু মানে নিউজতো ওলাল যে পাণ বনোৱা মেচিন যে দদৰাত আছে এই অমুক দোকানখনত, সেইটো তেওঁ ৰাজত বিশেষ সমাদৰ লাভ কৰিলে, গ্ৰাহক বাঢ়িল। মেচিন দুটা লগাৰ পিছত আমাৰ ক্ষেত্ৰত গ্ৰাহকৰ খুব বাঢ়িল, তেতিয়া বহুত বাঢ়িল আৰু। আৰু গ্ৰাহকে ভাল পালে চাই যে কেনেকৈনো পাণ এটা মেচিনত তৈয়াৰ কৰে, তো সেইটো চাবলৈ খুব আগ্ৰহী হ'ল। এই মেচিনটোৰ দ্বাৰা গ্ৰাহক কিমানগৰাকী গ্ৰাহকক একেলগে পাণ যোগান ধৰিব পাৰে? এইটো এক মিনিটত প্ৰায় 20টা পাণ এই মেচিনটো বনাব পাৰে, আৰু একেলগত আপুনি 9-10টা পাণ কাষ্টমাৰ যাতে একেলগত বনাই পেলাই তাক কাষ্টমাৰক দিব পাৰে, সেইটো এই মেচিন একেলগে পাৰে। তাৰপিছত এই মেচিনটো কি কলৈ প্ৰদান কৰিলা? এইটো বনোৱাৰ পিছত আমাৰ নিউজত ওলাল, নিউজত জনপ্ৰিয়তা এটা হ'ল। তো তাৰপিছত আমাৰ IIT গুৱাহাটী গম পালে, তো তেওঁলোকৰ মানে চেলত এটা মানে ভিতৰত তেওঁলোকৰ কেম্পাছৰ ভিতৰত নেশ্যনেল ইনোভেশ্যন ফাউণ্ডেশ্যন বুলি সংস্থা এটা আছে, তেওঁলোকে লগত যোগাযোগ কৰিলে IIT গুৱাহাটী, তো যে দদাত এনেকুৱা পাণ বনোৱা মেচিন এটা আছে, তো আপোনালোকে সেইটো কেনেকৈ আগবঢ়াব পাৰি সেইটো আপোনালোকে চাই ল'ব। আৰু সেই সংস্থাটোৰ কাম হ'ল যে নন উদ্ভাৱনক কেনেকৈনো আমি ৰাষ্ট্ৰীয় পৰ্যায়ত বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তাক নিব পাৰি, সেইটো চিন্তা চৰ্চাটো তেওঁলোকে বিশেষভাৱে মানে কৰে। তো তেনেকৈ আমি যোগাযোগ কৰাৰ পিছত তেওঁলোকৰ হেডকোৱাৰ্টাৰ হ'ল গুজৰাটত, তো তাৰ পৰা আকৌ স্পেচিয়েলি আমাৰ পাণ মেচিনৰ চৰকাৰৰ মানুহ আহিল, তো গোটেইখিনি চালি জাৰি চাই তেওঁলোকে গম পালে যে এনেকুৱা মেচিন এতিয়ালৈকে ক'তো নাই, এইটোৱে নতুন বা এইটোৱে প্ৰথম উদ্ভাৱন পাণ বনোৱা মেচিনৰ ক্ষেত্ৰত। তো সেইটো চিন্তা চৰ্চা কৰি তেওঁলোকে আকৌ এটা নেশ্যনেল কম্পিটিশ্যনত তেওঁলোকে এপ্লাই কৰিলে, কম্পিটিশ্যনত তেওঁলোকে অৰ্গেনাইজ কৰে, সেইটো হ'ল ডক্টৰ APJ আব্দুল কালাম ইগনাইট এৱাৰ্ড। তো সেইটো এপ্লাই কৰাৰ পিছত আমাৰ ৰিজাল্টটো আহিল প্ৰায় অক্টোবৰৰ 15 তাৰিখ, সেইদিন আমাৰ প্ৰয়াত মহামান্য ৰাষ্ট্ৰপতি ডক্টৰ APJ আব্দুল কালামৰ জন্মদিন। তো আৰু এই এৱাৰ্ডটো তেওঁৱে প্ৰথমতে ফাউণ্ডাৰ আছিলে, মানে ইগনাইট এৱাৰ্ডটো। তো তেনেকৈ তেওঁৰ ৰিজাল্টটো আহিল, মানে গম পালোঁ যে আমাৰ পাণ মেচিনটো ৰাষ্ট্ৰপতি পুৰস্কাৰৰ কাৰণে মানে ছিলেকশ্যন হয়। তাৰপিছত আমাৰ
সেইটোৰ কাৰণে আকৌ আমি যদি পেলনীয়া বস্তুৰে মেচিনটো বনাইছিলোঁ তো তাক আকৌ নতুনকৈ আৰু অলপ ডেভেলপ কৰাৰ কাৰণে তেওঁলোকে ফাণ্ড দিলে তো সেইটো আমি ধুনীয়াকৈ সজাই পৰাই মেচিনটো আমি আকৌ ৰাষ্ট্ৰপতি ভৱনত লৈ গৈছিলোঁ তেতিয়া টাইম আছিলে 2016 চনৰ নৱেম্বৰ 7 তাৰিখ তো তেতিয়া আমি ৰাষ্ট্ৰপতি ভৱনত সেইটো দেখাইছিলোঁ মানে তাত প্ৰেজেণ্টেশ্যন এক্সিবিশ্যনত দেখাইছিলোঁ তোমাক প্ৰণৱ মুখাৰ্জীয়ে হয় ৰাষ্ট্ৰপতিৰ পুৰস্কাৰটো প্ৰদান হয় আমাক তেতিয়া ৰাষ্ট্ৰপতি আছিলে আৰু ডক্টৰ প্ৰণৱ মুখাৰ্জী ডাঙৰীয়া তেওঁ আমাক এইটো জনাইছিল ৰাষ্ট্ৰপতি পুৰস্কাৰ এইগৰাকী হৈছে লহৰ জ্যোতি আৰু মোৰ লগত কনিষ্ঠ ভাতৃ ৰক্তিম আছে ৰক্তিম তোমাৰ বিজ্ঞানৰ প্ৰতি ধাউতিটো কিয় মনলৈ আহিল সৰুৰে পৰা মই দেখি আহিছোঁ যে আমাৰ দাদা বা দেউতা পেলনীয়া সামগ্ৰীৰে কিছুমান বস্তু তৈয়াৰ কৰি আহিছে সেইবিলাক দেখি দেখি মোৰো মনলৈ ধাৰণা আহে যে ময়ো এনেকৈ কিছুমান বস্তু বনাব পাৰোঁ পেলনীয়া সামগ্ৰীৰে তুমি কি কি বস্তু উদ্ভাৱন কৰিছিলা পেলনীয়া সামগ্ৰীৰে সৰুতে এনে মই পেলনীয়া সামগ্ৰীৰে ধৰক কিছুমান ৰিম'ট কণ্ট্ৰল গাড়ী কিনি আনিলোঁ সেইবিলাক খুলি খুলি তাৰ পৰা তেতিয়া তোমাৰ বয়স কিমান আছিল তেতিয়া মোৰ বয়স 8 বছৰমান আছিল তাৰপিছত তাৰ পৰা মই মটৰবিলাক খুলি খুলি কি কৰোঁ আমাৰ গৰমৰ দিন আছিল তেতিয়া লাইন নাথাকে তাত এখন মটৰটো খুলি আনি সৰু এখন ফেন এখন লগাই দিওঁ তাৰে বতাহাই মানে বতাহ পায় তাৰ পৰা তো সেইবিলাক দেখি দেখি মোৰ কিছুমান লগৰ সৰু বন্ধুবিলাকেও কয় যে বা তই দেখোন তুমি দেখোন চাইণ্টিষ্ট হৈ গ'লা তো আমাকো এইবিলাক শিকাবাচোন স্কুলৰ বন্ধুবিলাক মই শংকৰদেৱ শিশু বিদ্যা নিকেতন দদৰা পঢ়িছিলোঁ তো তেওঁলোকে কৰিছিল তুমি ইমান ধুনীয়া ধুনীয়া বস্তু বনোৱা আমাকো শিকাবাচোন তেতিয়া মই সেনেকৈ তেওঁলোকে এনেকুৱা ক'লে মোৰ অলপ মনটো ভাল লাগিল যে মোক তেওঁলোকে মানে চাইণ্টিষ্ট বুলি ক'লে তেতিয়া মোৰ আৰু অলপ মনটো অলপ মানে ফুল্লিত হৈ গ'ল তেতিয়া মই সেইবিলাক কৰি কৰি অলপ ডাঙৰো হ'লোঁ ডাঙৰ হৈ কিছুমান বস্তুৰ নামো জনা হ'লোঁ বা কি কি বস্তু কি কি কামত ব্যৱহাৰ কৰিব পাৰি সেইটো জনা হ'লোঁ তো সেনেকৈ কৰি কৰি সেনেকৈ দেউতাও সহায় কৰি আহিলে দাদাও সহায় কৰি আহিলে পিছত মই এটা মানে আমাৰ স্কুলত এটা আৰ্ট কম্পিটিশ্যন পাতিছিল তাত মানে মই আৰ্ট কম্পিটিশ্যনত বহাওঁতে তাত মানে এটা ড্ৰয়িং আঁকিব দিছিল ড্ৰয়িং আঁকোতে মই মানে এনে পেঞ্চিলেৰে শ্বেডিং কৰি আছিলোঁ শ্বেডিং কৰি থাকোঁতে মানে আমাক টাইম দিছিল তাত 1 ঘণ্টা পিছত মই শ্বেডিং কৰি কৰি লাষ্টত মানে ড্ৰয়িংটো কমপ্লিট নহ'ল পিছত মই ভাবিলোঁ যে 1 ঘণ্টাত এইটো ড্ৰয়িংটো কমপ্লিট নহ'ল তে এনেকুৱা কিবা কৰিব পাৰি নেকি যে 1/2 ঘণ্টা বা 20 মিনিটত মানে কম সময়ৰ ভিতৰত ড্ৰয়িংটো কৰিব পাৰি তো সেনেকুৱা আইডিয়া এটা লৈ মই সেইদিনা ঘৰত আহিলোঁ পিছ গধূলি এই ঘৰত দাদাক ক'লোঁ যে দাদা দেউতা আজি আমাৰ আৰ্ট কম্পিটিশ্যন পাতিছিল তাত মই ড্ৰয়িংটো কমপ্লিট কৰিব নোৱাৰিলোঁ মানে অলপ ডাঙৰ ড্ৰয়িং আছিল আৰ্টটো কৰোঁতে বহু সময় লাগে তো সেইদিনা সেনেকৈ কৈ দেউতা বা দাদাই মোক ক'লে যে আমাৰ ঘৰত কিছুমান আছে সামগ্ৰী আছে তুমি নিজে সামগ্ৰীবিলাক লৈ কেনে কি আইডিয়া কি প্ৰচেছ কৰিলে তুমি এইটো তৈয়াৰ কৰা তুমি নিজে চিন্তা কৰা তো সেইদিনাৰ পৰা মই স্কুলৰ পৰা আহি গধূলি দুপৰীয়া ভাত পানী খাই কি কৰিলোঁ খেলা খেলিব নাযাওঁ মই আমাৰ মানে য'ত মানে বস্তুবিলাক বনাওঁ তাত বহি বহি টাইম দিয়া কৰিলোঁ মানে কেনেকুৱা কেনেকুৱা ডিজাইন কৰিলোঁ তো সেনেকুৱাকৈ যাই যাই প্ৰথমতে মই ফাৰ্ষ্ট পেলনীয়া সামগ্ৰীৰে বনাইছিলোঁ তাত এটা মটৰ এটা দিছিলোঁ আৰু আমাক যিবিলাক কলম শেষ হ'ল আমি পেলাই দিওঁ সেই কলমৰ ৰিফিলেৰে সেনেকৈ মই এটা মানে অট'মেটিক শ্বেডিং টুল বনাইছিলোঁ আমাৰ গুৱাহাটী IIT NIF বোলা নেশ্যনেল ইনভেশ্যন ফাউণ্ডেশ্যন বুলি এটা সংস্থাপন আছে তেওঁলোকে গম পালে যে আমাৰ দদৰাৰে এজন সৰু ল'ৰাই এনেকুৱা এটা বস্তু উদ্ভাৱন কৰিছে তেওঁলোক সেই বস্তুটো চাই আহোঁ তো তেওঁলোকৰ আহিলে আমাৰ ঘৰত টীম এটা আহিলে গুজৰাটৰ পৰা এটা টীম লৈ আহিছিল সিহঁতে অনাৰ পিছত মোৰ বস্তুটো চালে বস্তুটো তাই তেওঁলোকেও বহুত মানে ভাল পালে তো তেওঁলোকে মোক ক'লে যে এইটো তোমাৰ ঠিকে আছে তুমি ইয়াক আৰু ডেভেলপ কৰিব পাৰি নেকি তুমি আৰু এটা চেষ্টা কৰা তো তেওঁলোকে তেনেকৈ কৈ থৈ গ'ল তাৰপিছত মই কিছুমান নতুন বস্তু মানে মাৰ্কেটত ট্ৰাই কৰিলোঁ কিনি আনিলোঁ ভাল ভাল পিছত সেইটো আৰু অলপ মডিফাই কৰিলোঁ মডিফাই কৰাৰ পিছত তেওঁলোকক দেখালোঁ তেওঁলোকেও দেখি কেনে ভাল পালে পিছত তেওঁলোকে ক'লে যে তুমি এইটো ঠিকেই আছে তুমি এটা কাম কৰা যে আমাৰ এটা মানে এৱাৰ্ড আছে ডক্টৰ APJ আব্দুল কালাম ইগনাইট এৱাৰ্ড এইটোত তুমি পাৰ্টিচিপেট কৰা তাত তুমি প্ৰাইজ পালে তুমি ৰাষ্ট্ৰপতি পুৰস্কাৰ পাবলৈ সক্ষম হ'বা তো মোৰো মনটো ভাল লাগি গ'ল সেইদিনা যে এইটো বস্তু বনাই কেনে যদি মই ৰাষ্ট্ৰপতি পুৰস্কাৰ পাওঁ মোৰো অলপ মনটো ভাল লাগিল তো সেইদিনাই মই সেইটো পাৰ্টিচিপেট কৰিলোঁ
পাৰ্টিচিপেট কৰি মোৰ যোনটো মডেল আছিল তাৰ ফটো বা ভিডিঅ' তাত এপ্লাই কৰিলোঁ। তো সেইদিনা এপ্লাই কৰাৰ পিছত মই পিছত 15 অক্টোবৰ সেইদিনা তাৰ পৰা ৰিজাল্ট আহিলে যে এইটো মিচিঙৰ কাৰণে মই ৰাষ্ট্ৰপতি পুৰস্কাৰ পাবলৈ সক্ষম হ'লোঁ। তো তেতিয়া মোৰ মনটো বহুত ভাল লাগিল যে পেলনীয়া সামগ্ৰীৰে ইমান সৰু যন্ত্ৰ এটা বনাই মই ৰাষ্ট্ৰপতি পুৰস্কাৰ। তোমাৰ দাদায়ো ৰাষ্ট্ৰপতি পুৰস্কাৰ পাবলৈ সক্ষম হৈছে হয় আৰু তুমিও ৰাষ্ট্ৰপতি পুৰস্কাৰ পাবলৈ সক্ষম হৈছোঁ এই যন্ত্ৰটোৰ কাৰণে। হয় এই যন্ত্ৰটোৰ কাৰণে। এতিয়া এই যন্ত্ৰটো কেনেদৰে ৰাইজে আঁকোৱালি লৈছে? এই যন্ত্ৰটো তেওঁ ডেভেলপমেণ্ট মানে ডেভেলপ কৰি কিনে মই মাৰ্কেটত ছাপ্লাই কৰিব মানে ট্ৰাই কৰি আছোঁ, মানে মই এভেলেবল হোৱা নাই বৰ্তমান, সেইটো বনাই আছোঁ। হয় হয়, ক'ব লাগিব যে দুয়োগৰাকী ভাতৃ সম্পৰ্কত দুয়োগৰাকী ভাতৃ আৰু দুয়োগৰাকীয়ে ভাৰতৰ ৰাষ্ট্ৰপতিৰ পৰা পুৰস্কাৰ তুলিবলৈ ইতিমধ্যে সক্ষম হৈছে। মই পুনৰ লহৰজ্যোতিৰ ওচৰলৈ যাব বিচাৰিছোঁ। লহৰজ্যোতি, তুমি এতিয়া কি পঢ়ি আছা? মই এতিয়া আমাৰ বাইহাটা চাৰিআলিত কামৰূপ পলিটেকনিকত ডিপ্ল'মা কৰি আছোঁ এতিয়া ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যনৰ ওপৰত। আকৌ কিবা নতুন উদ্ভাৱন কাৰ্য কিবা কৰিছা নেকি? হয়, মোৰ প্ৰথম উদ্ভাৱন আছিলে পাণ বনোৱা মেচিনটো আছিলে। তো তাৰপিছত ক'ভিডৰ সময়ত মই এটা ভেণ্টিলেটৰ এটা বনাইছিলোঁ, যিহেতু আমাৰ ভেণ্টিলেটৰ খুব নাটনি হৈছিল সেইটো সময়ত। আকৌ মই মোবাইল অপাৰেটেড এটা চেনিটাইজাৰ মেচিন বনাইছিলোঁ, যিহেতু আমি কণ্টেক্টলেছ আছিলে, মানুহৰ ওচৰত যাব নোৱাৰে। তো সেইটো ভাবি পেলাই যাতে মানুহ এজনৰ এঠাইত বহি পেলাই যাতে ৰুম এটা হওক বা হস্পিটেল এখন ভিতৰতো চেনিটাইজ কৰিব পাৰে, তো সেই ডিভাইচ এটা বনাইছিলোঁ। আৰু আমাৰ খেতিপথাৰত ব্যৱহাৰ হোৱাকৈ এটা স্প্ৰে মেচিন এটা বনাইছিলোঁ, যাতে মানুহ বা খেতিয়কজনে এঠাইত বহি পেলাই নিজৰ মোবাইলটোৰে যাতে খেতিপথাৰত বা আলুতে যি খেতি কৰে তাত যাতে স্প্ৰে কৰিব পাৰে। আৰু আমি ৰাষ্ট্ৰপতি পুৰস্কাৰলৈ যেতিয়া উভতো তেতিয়া ট্ৰেইনৰ কেবিনবিলাকত দেখা পাওঁ যে মানুহবিলাকে খাই পেলাই চব তলতে মানে তেওঁলোক জাবৰ জোথৰবিলাক পেলায়। তো সেইটো পৰিৱেশটো অলপ বিনষ্ট কৰে জাবৰ জোথৰবিলাকে আৰু অলপ দেখাটো বেয়া দেখি। তো সেইটো সেইটো সময়ত ভাবিলোঁ যে ইয়াত কিবা মানে টেকন'লজি ইনভল্ভ কৰি পেলাই এইটো অলপ কিবা কৰিব পাৰে যায় নেকি। তো তেতিয়া আহাৰ সময়তে ৰাতি এদিনৰ ভিতৰতে চিন্তা কৰি উলিয়াই যে এটা অট'মেটিক ডাষ্টবিন এটা তৈয়াৰ কৰিব পৰা যায় নেকি, যাতে এটা সময়ত আহিল গোটেই জাবৰ জোথৰবিলাক ডাষ্টবিনটো কালেক্ট কৰিলে আকৌ ডাষ্টবিনটো নিজৰ স্থানলৈ গুচি গ'ল। তো তেনেকৈ চিন্তা চৰ্চা কৰি এটা অট'মেটিক স্মাৰ্ট মুভেবল ডাষ্টবিন এটা মই তৈয়াৰ কৰি উলিয়াইছোঁ। এতিয়ালৈকে তুমি কিমানটা যন্ত্ৰ উদ্ভাৱন কৰিলা? এতিয়ালৈকে আমাৰ যন্ত্ৰৰ ক্ষেত্ৰত প্ৰায় 7-8টামান যন্ত্ৰ মই নিজাকে উদ্ভাৱন কৰি উলিয়ালোঁ। তাৰ লগতে আমি ঘৰতে কিছুমান স্কুলৰ প্ৰজেক্ট বা ইঞ্জিনিয়াৰিং কলেজৰ প্ৰজেক্ট বা আমাৰ IIT গুৱাহাটী, NIT বা অৰুণাচল তাত সেনেকুৱা ধৰণৰ উদ্ভাৱনী মানে কাৰ্য আমাৰ জড়িত থাকে। আৰু যিহেতু আমাৰ আৰম্ভণিটো পেলনীয়া সামগ্ৰী আছিলে, তো পেলনীয়া সামগ্ৰীৰ পৰাই আমি কিছুমান সৰু সৰু বস্তু বনাইছিলোঁ। তো উদাহৰণস্বৰূপে অলপ দেখাই দিছোঁ। হয়, এইটো আমাৰ গাড়ী স্পেয়াৰ পাৰ্টছত গ'লে বা গেৰেজত গ'লে এইবিলাক দেখা পায়। এইটো আমাৰ সাধাৰণ গজাল এটা, এইটো বাকী এইটো নাট, এইটো কেইটা বল্ট, এইটো পেলনীয়া এইটো পেলনীয়া সামগ্ৰীৰে তৈয়াৰ কৰে। এইখন দেখাত এটা খুবেই হেলিকপ্টাৰ যেন দেখা লাগে। আৰু আৰু এইখন এখন দেখাত হুবহু নহ'লেও ইয়াত বিয়াৰিং পেলনীয়া বিয়াৰিং এটা আছে, লগতে এইকেইটা বল্ট নাট হয়, এইডাল আমাৰ চাইকেলৰ ব্ৰেক হয়, বাকী এই দুটা স্পাৰ্ক প্লাগ গাড়ীৰ, বাকী এইটো বিয়াৰিং। তো এতিয়া বনাওঁতে খুব কম হয় কিন্তু চিন্তা চৰ্চাটো ইয়াত বেছি আছে। সজাই থ'ব পাৰি, সজাই থ'ব পাৰি, আমি তাতে পেলাই নেপেলাই পেলাই এইটো ধুনীয়াকৈ ড্ৰয়িং ৰুমত আমি এইটো সজাই থ'ব পাৰোঁ। আৰু এটা আছে, এইটো হ'ল আপোনাৰ লেটাৰ বক্স। আজিকালিতো এইবিলাক নোহোৱাই হ'ল, আগতে এইবিলাক খুব ব্যৱহাৰ হৈছিলে চিঠি পত্ৰ আদান প্ৰদানৰ কাৰণে। তো সেইটো কাৰণে এইটো আমি এটা এইটো কাগজ হয়, এইটো আমাৰ পেলাই দিয়া আমাৰ প্লাষ্টিকৰ বাতি এটা আছিলে। তো সেইটো কৰি পেলাই এইটো এটা মই লেটাৰ বক্স এটা এইটো আমি এখনকৈ সাজি উলিয়াইছিলোঁ দেখুৱাবৰ কাৰণে। হয়, আমি খন্তেক লৈছোঁ বিৰতি, বিৰতিৰ পিছত পুনৰ উভতি আহিম অনুষ্ঠানৰ মাজলৈ। চাওঁচোন কোন নতুন খেলুৱৈ আহিছে, বুজাই দিম আজি মৰমেৰে বুজাম। এয়াতো আমাৰ মাত কথা, মাত কথা যদি এক তেন্তে হৃদয়ও এক হোৱা উচিত। বিমল কক ভাষা কেশৰী। ঠাণ্ডা আইচক্ৰীমৰ পৰা ফ্ৰিজৰ পৰা উলিয়াই অনা ঠাণ্ডা পানী দাঁতৰ মাজত এনেকুৱা লাগিব ধৰি যেন শিৰশিৰাই আছে।
তেতিয়া মই সিমান গুরুত্ব দিয়া নাছিলো। গরম কফি খালোতো মোর এইদরে শিরশিরা বলে আরম্ভ করিলে। এজন ডাক্তারের সরলে গই কথা পাতিলো, তেখেতে মোক সেনসোডাইন রিকমেন্ড করিলে। ইট ওয়ার্কস। লোরা সোয়ালী সম্ভালাটো মাকৰ যদি কাম হব পাৰে তেন্তে বিজনেস কিয় হব নোৱাৰে? ব্ৰিটানিয়া মাৰিগোল্ডে আৰতিৰ সাহসলে লৈ আহিল শক্তি, এক নতুন জীৱন আৰম্ভ কৰাৰ বেলিকা, কাৰণ বহুতখিনি আছে কৰিবলৈ। আকৌ আহি গ'ল ব্ৰিটানিয়া মাৰিগোল্ড মাই ষ্টাৰ্টআপ কনটেষ্ট। বিজনেছ আইডিয়া জনক আৰু পাওক 10 লাখ টকা জিকাৰ সুযোগ, আৰু সকলো পাৰ্টিচিপেণ্টে লাভ কৰিব গুগলৰ তৰফৰ পৰা ডিজিটেল বিজনেছ ট্ৰেইনিং। বিয়া খাবলৈ যে যাম, ভাল চোলা আছে কিন্তু জোতা নাই, তাৰো এক ভবা আছে উপায়, কোনটো লাগে? কি আৰাম, সঁচাকৈ আৰামদায়ক আৰু লগতে দেখনি আৰু ভুল হৈ গ'ল। লোভ সম্ভলাটো সঁচাই মস্তি, অশোকা ফুটৰি পিন্ধিলেই গম পাব। জানেনে ডেড স্কিন সেলসে আমার আসল গ্লো লুকুয়াই দিয়ে? টেপ টেস্ট করিলে জনা যাব। দেখিলে আসল গ্লো লুকায় আছিল এই ডেড স্কিন সেলসর তলত। এয়া আঁতরায় পন্স ব্রাইট বিউটি ফেস ওয়াশে। ইয়ার ভিটামিন বি থ্রি যুক্ত ফর্মুলায় ডেড স্কিন সেলস দূর করে, আসল গ্লো লো আহে। দেখুয়াই দিয়ক আসল গ্লো, পন্স ব্রাইট বিউটি ফেস ওয়াশ। খেলো ইন্ডিয়া ইউথ গেমস শুরু হো রা হে 30 জানুয়ারি সে। SEL Tiger TMT Rebar-ৰ শক্তি উতলনীয় আৰু ইয়াৰ এডভান্সড ৰিপ টেকনলজিয়ে ৰাখে চিমেণ্টৰ সৈতে বন্ড বছৰ বছৰ ধৰি। ইয়াকে বোলে বন্ড, টাইগাৰ বন্ড। প্ৰতিটো ঘৰত টাইগাৰৰ শক্তি, SEL Tiger TMT Rebar। বিৰতিৰ পিছত পুনৰ অনুষ্ঠানৰ মাজলৈ আহিছোঁ। মোৰ লগত আছে দদৰাৰ দুই যুৱ উদ্ভাৱক ৰক্তিম আৰু লহৰ। মই যি স্থানত তেওঁলোকে এই গৱেষণা চলায় সেই স্থানত মই আহিছোঁ আৰু তেওঁলোকৰ লগত মই কথা পাতিব বিচাৰিছোঁ। লহৰ, তুমি এতিয়া কি কৰি আছা? এই কোঠাটোতে তোমাৰ গৱেষণা চলে? হয়, মোৰ এইটো ইয়াত থকা হয়, পঢ়া হয়, ইয়াত মোৰ গৱেষণাও চলে। হয়, এইটো ইয়াত বৰ্তমান এতিয়া মই এইটো ভেণ্টিলেটৰ এটা বনাইছিলোঁ। যোৱা ক'ভিডৰ সময়ত যি ভেণ্টিলেটৰ নাটনি হৈছিলে, তো তাৰ সংগতি ৰাখি পেলাই মই এটা মেকানিকেল ভেণ্টিলেটৰ এটা তৈয়াৰ কৰি উলিয়াইছিলোঁ। তো সেইটো তৈয়াৰ কৰাৰ পিছত আমাৰ প্ৰথম মডেলটো IIT গোৱাই নিলে। তাৰপিছত ছেকেণ্ড মডেলটো আমি তাতকৈ প্ৰথমটোতকৈ দ্বিতীয় মডেলটো আৰু অলপ ডেভেলপ কৰিলোঁ। তো এতিয়া বৰ্তমান যিটো ইয়াত দেখি আছে এইটো হ'ল আমাৰ লেটেষ্ট মডেল। ইয়াত গোটেইখিনি সা সুবিধা থাকিব, মেডিকেলৰ ৰিলেটেড বা পেচেণ্টৰ ৰিলেটেড যি যি আমাক সুবিধা দৰকাৰ হয়, এই বৰ্তমান এই লেটেষ্ট মডেলটোত মই বৰ্তমান এইটো ডেভেলপ কৰি আছোঁ। হয়, পেটেণ্টৰ কাৰণে এপ্লাই এইটো প্ৰচেছিঙত আছে, এতিয়া আমি এইটো এপ্লাই কৰিছোঁ। এইটো এপ্লাই কৰিছোঁ। হয়, আমি জানিব পাৰিছোঁ তুমি ইছৰোৰ লগতো তোমাৰ এটা সম্পৰ্ক গঢ়ি উঠিছে, কেনেদৰে গঢ়ি উঠিছে অকণমান ক'বা নেকি? হয়, ক'ভিডৰ সময়ত যিহেতু আমাৰ সকলো শিক্ষানুষ্ঠান বন্ধ আছিলে, তো সেইটো সময়ত বিভিন্ন ধৰণৰ অনলাইন কোৰ্ছ আমি কৰিছিলোঁ। সেইটো সময়তে আকৌ মই আমাৰ ইছৰোৰে আণ্ডাৰত এটা প্ৰাইভেট কোম্পানী আছে ওম স্পেচ বুলি, তো তেওঁলোকৰ মই এটা মানে অনলাইন কোৰ্ছৰ কাৰণে এপ্লাই কৰিছিলোঁ। তো তাত মই শ্বৰ্ট লিষ্টেড হৈছিলোঁ। তো সেইটো হৈ পেলাই প্ৰায় আজি এমাহৰ পৰা মই অনলাইন ট্ৰেইনিং কৰি আছোঁ। তো নেক্সট আকৌ এমাহ পিছত আৰু তেওঁলোকে হয় ষ্টৰ অনলাইন ট্ৰেইনিং কৰি আছোঁ, বাকী এমাহৰ পিছত আকৌ অফলাইন ট্ৰেইনিং এটা হ'ব। তো তাত মই যাম, তালৈকে যাব লাগিব। তুমি এনে শিক্ষা দীক্ষাৰ ফালৰ পৰা? শিক্ষা মই স্কুলৰ কৰিছিলোঁ, আমাৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনত, আৰু মই হায়াৰ ছেকেণ্ডেৰী ক্লাছ 11-12 কৰিছিলোঁ ট্ৰানজিশ্যন একাডেমি চেচা, আৰু বৰ্তমান মই ডিপ্ল'মা কৰি আছিলোঁ ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যনৰ ওপৰত। এইটো আমাৰ বাইহাটা চাৰিআলিত আছে, কামৰূপ পলিটেকনিক, তাত মই কৰি দিওঁ। তোমাৰ এই গোটেই কাৰ্যটোত হয় তোমাৰ দেউতাই নিশ্চয় ভূমিকা লয়? হয়, আমি যিহেতু সৰুৰ পৰাই আমি একেলগে মানে তেওঁৰ পৰা আমি গোটেইখিনি শিকা আৰম্ভণিটো তেওঁৰ পৰাই। তো দেউতাৰ পৰা আমি যথেষ্ট শিকিছোঁ আৰু তেওঁ আমাক যথেষ্টখিনি এই ক্ষেত্ৰত সহায় কৰিছে। এইগৰাকী লহৰ জ্যোতি ইতিমধ্যে তেওঁ পলিটেকনিকৰ ছাত্ৰ। মোৰ লগত পিতৃগৰাকী আছে ভৱেশ দাস, তেওঁৰ মুখৰ পৰা অলপ জানিব বিচাৰিছোঁ। আপোনাক সফল পিতৃ বুলি ক'ব লাগিব, আপোনাৰ দুগৰাকী পুত্ৰ সন্তান দুগৰাকীয়ে ইতিমধ্যে উদ্ভাৱন কৰি অঞ্চলটোত চমক দিবলৈ সক্ষম হৈছে। আপুনি কেনেদৰে সহায় কৰে দুজন ল'ৰাক?
নিউজ লাইভৰ সমূহ দৰ্শকলৈ মই মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আচলতে ইমান মই একো কৰা নাই, এয়া যদি কোনোবা কৰিছে মানে আমাৰ কাম কৰাৰ যিটো ইচ্ছা আৰু হেঁপাহ, ইচ্ছা আৰু হেঁপাহৰ কাৰণে আমি কামবিলাক হয়তো এনেকৈ কৰি আছোঁ। সৰুৰ পৰাই ক'লেই গোটেই কথাখিনি, লহজুতি ক'লে কথাখিনি, মোৰ মানে এনেই বিজ্ঞানৰ প্ৰতি কিবা এটা মানে দুৰ্বলতা আছিল সৰুৰ পৰা। কিন্তু সেই সময়ত আমি পঢ়াৰ সময়ত ধৰক এতিয়া যদিওবা মোৰ বহুত বয়স হোৱা নাই, আমি যিটো সময়ত বিজ্ঞান পঢ়িব লাগিছিল সেইটো সময়তে আমাৰ ওচৰে পাজৰে সেই বিজ্ঞানৰ সুবিধাটো নাছিল, মনত কিবা এটা ৰৈ গ'ল। আচলতে বিজ্ঞান বিষয়টো ভাল পাইছিলোঁ, হয়তো সুবিধা নোপোৱাৰ কাৰণে মোৰ ইচ্ছাটো ৰৈ গ'ল। তথাপি বিজ্ঞান দিশটো মই মানে পিছুৱাই থকা নাছিলোঁ, যেতিয়াই য'তেই যি পাওঁ যি সুবিধা পাওঁ মানে কিবা নহয় কিবা এটা চেষ্টা কৰিছিলোঁ। আৰু মই সেই লহৰে ক'লে যে পেলনীয়া সামগ্ৰীৰ ওপৰত মানে বিশেষ মই গুৰুত্ব এটা দিছিলোঁ। আৰু এতিয়া মই প্ৰত্যেক আমাৰ ওচৰৰ পৰা যিবিলাক স্কুল কলেজ আছে তেওঁলোককো ক'লোঁ, ল'ৰা ছোৱালীবিলাকক যে তেওঁলোকে যি কৰা প্ৰথমতে পেলনীয়া সামগ্ৰীৰে আৰম্ভণিটো কৰা। আৰু আমি পেলনীয়া সামগ্ৰীৰে আৰম্ভ কৰি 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 এতিয়া দুজন ল'ৰাই ৰাষ্ট্ৰপতি ভৱনত গৈ ৰাষ্ট্ৰপতি ভৱনত সোমাই ৰাষ্ট্ৰপতিৰ হাতৰ পৰা পুৰস্কাৰ লোৱাৰ যিটো মানে যিটো সান্তনা, মই সেইকাৰণে কৈছোঁ যে আপুনি এগৰাকী সফল পিতৃ। সফল সকলোৱে হ'ব পাৰে, কিন্তু লক্ষ্য আৰু উদ্দেশ্য যদি সকলোৰে মানে এক হয় তেতিয়া সকলো সফল হ'ব পাৰে। আচলতে আজিকালি আমাৰ অভিভাৱকসকলে কি হয়, বেলেগ কামত যিমান পইচা খৰচ কৰে এনেকুৱা উদ্ভাৱনীমূলক মানে কামত খৰচ কৰাটো অলপ টান পায়। ধৰক কিবা এটা খাম বুলি ক'লে খোৱাৰ কাৰণে 100 টকা দি দিব, কিন্তু কেতিয়াবা মানে এনেকুৱা ষ্টুডেণ্টো আহে ইয়াতো তাত বস্তু কিছুমান বিচাৰি 20 টকা 30 টকা এটা পাৰ্চৰ দাম, সেইটোই তাৰমানে দিবৰ কাৰণে নোখোজে। ঘৰখনতে কিবা প্ৰতিটো কোঠাই কিবা গৱেষণা যেন লাগে, হয় সেনেকুৱাই মানে কি ধৰক যাৰ যি ইচ্ছা বা যাৰ যি মন কাম কৰাৰ যিটো মন, ক'ৰবাত কিবা এটা পালেই তাক নতুনত্ব ৰূপ এটা দি, ধৰক ড্ৰেইনত পেলাই দিয়া কিবা এটা সামগ্ৰী বটলি আনি যদি মই ড্ৰয়িং মই স্থান দিব পাৰোঁ তাতকৈ আৰু ভাল কথা একো নাই। আৰু কিছুমান এনেকুৱা ৰ মেটেৰিয়েল আছে আমাৰ হেৰি বজাৰত মানে যিবিলাক প্ৰথম কিনিব নালাগে, সেই নিকিনাকৈ বস্তুটো আনি তাৰ পৰা অলপ ইফাল সিফাল কৰি কাটি কুটি এটা নতুনটো যদি তাক যদি বিক্ৰী কৰি যদি তাক আমি পইচা পাওঁ, তো সেইটো এটা নতুন উদ্ভাৱনেই হয়। চব আমি যে পইচা খৰচ কৰিয়ে যে আমি ব্যৱসায় কৰিম সেইটো নহয়, যে বিনা পইচাটো কিছুমান পইচা কালেক্ট কৰি আমি মানে এনেকুৱা ধৰণৰ ব্যৱসায় কৰিব পাৰোঁ। মই এনেকুৱা ধৰণৰ পেলনীয়া সামগ্ৰীৰ ওপৰত বহুত প্ৰডাক্ট বনাইছোঁ, যেনে আপোনাৰ গৰু গোবৰৰ ওপৰত মই প্ৰডাক্ট বনাইছোঁ, প্লাষ্টিক বটলৰ পৰা ৰুচি বনোৱা মই প্ৰডাক্ট বনাইছোঁ, কলৰ আপোনাৰ যিটো আছে মানে ফাইবাৰৰ পৰা কলৰ ফাইবাৰবিলাক কলবিলাক গছবিলাকতো পেলাই দিয়ে, তাৰপৰা ফাইবাৰৰ পৰা আমি ৰচি বনাব পাৰোঁ, পেলনীয়া যিবিলাক কাপোৰ আছে সেই কাপোৰৰ পৰা ৰচি বনাব পাৰোঁ। ইতিমধ্যে মই সেই যন্ত্ৰবোৰ মোৰ বনোৱা আছে, মই দেখাম বাৰু সময় সাপেক্ষে। গতিকে আমাৰ অভিভাৱকসকলে মানে যিহেতু উদ্ভাৱনটো কৰি থাকিব লাগিব, আমি আমাৰ পূৰ্ব আমি এতিয়া যিবিলাক বস্তু যন্ত্ৰ পাতি ব্যৱহাৰ কৰি আছোঁ এইবিলাক আমাক কোনোবাই দি থৈ গৈছে, তেওঁলোকে দি থৈ যোৱা বস্তুবিলাক আমি মানে ব্যৱহাৰ কৰি আমি আমাৰ দৈনন্দিন জীৱনত লাগতিয়াল কিছুমান কামবোৰ অতি সহজভাৱে কৰিব বিচাৰোঁ মানে কৰি আছোঁ। গতিকে আমাৰ পিছৰ প্ৰজন্মক যদি আমি যদি কিবা এটা দি যাব পাৰোঁ, এওঁলোকে যদি কিবা এটা দি যাব পাৰে, তো আমাৰ উন্নতিটো তেনেকৈ হ'ব। এই স্বীকৃতিৰ আঁৰত বিভিন্ন ঘাত প্ৰতিঘাত আপুনি পাইছে, হয় কেনেদৰে ঘাত ভাল কামৰতো থাকে জানেই, মানে কিছুমান কামত কৰিব গ'লে বাধা বিঘিনি আহে। আৰু ধৰক আমিহে আমি সোমাই গৈছোঁ বিষয়টোৰ ওপৰত যে এই বিষয়টো কেনেকুৱা, ইয়াক কৰিলে আমি কি পৰ্যায়ত আমি গৈ পাব পাৰোঁ, তেওঁ আমি ইতিমধ্যে মানে মই গম পাই গৈছোঁ। আৰু যিবিলাকে ইয়াৰ ভিতৰত সোমোৱা নাই তো এই বস্তুটোৰ প্ৰতি তেওঁলোকে মানে বুজি পোৱাটো অলপ কঠিন আছে। গতিকে বিভিন্ন ঘাত প্ৰতিঘাত আহিল মানে আৰ্থিকভাৱে যিহেতু মই সিমান ইয়া নাছিলোঁ, গতিকে এইবিলাক বস্তু হয় পাণ্ডকানে আৰম্ভণিতে আছিল, কিন্তু অৱশ্যে এতিয়া ভগৱানৰ কৃপাত বা আপোনালোকৰ আশীৰ্বাদত আগতকৈ অলপ উন্নত কৰিছোঁ কামবিলাক। বিভিন্ন ধৰণৰ যন্ত্ৰ পাতি আমি কিনি লৈছোঁ, লহৰক এটা গৱেষণাগাৰ বনাই দিছোঁ, মোৰ এটা বেলেগ এটা আছে মেকানিকেলটো মই চাওঁ, তো আমি তিনিজনে এটা মানে টীম ৱৰ্ক এটা কৰি আছোঁ। যদিও আমি পিতা পুত্ৰ সম্পৰ্কত যে আমি যেন পিতা পুত্ৰ নহয়, আমি বন্ধু সময়ত বন্ধুতে আমি বন্ধু বৈজ্ঞানিকো সময়ত আমি আমাৰ পৰিয়ালৰ মানে পিতা পুত্ৰও মানে বিভিন্ন সময়ৰ পৰিৱেশে প্ৰত্যেকটো কামৰ পৰিৱেশত আমাৰ বেলেগ বেলেগ পৰিচয়, প্ৰত্যেকটো কামৰ পৰিৱেশত আমাৰ বেলেগ বেলেগ পৰিচয়। সেইকাৰণে আমাৰ যিটো টীম ৱৰ্ক, সেই টীম ৱৰ্কটো আমাৰ এক হৈ থকাৰ কাৰণে আমাৰ কামবিলাক আগবাঢ়ি গৈ আছে। গতিকে বেলেগে ভাল পাক বেয়া পাক এইটো মোৰ নাই, কোনোবাই কিবা কৈ আছে সেইবিলাক আমাৰ কাৰোৱে আমাৰ মানে চকু দিব লগা সময় নাই, জানে এইবিলাক কামত অলপ সমালোচনা থাকে বা কোনোবাই ভাল পায় কোনোবাই বেয়া নহয়, গতিকে আমি যিটো ভাল পাওঁ আমি কৰি আছোঁ। সমালোচনাবিলাক কেনেকুৱা ধৰণৰ
কেনেকুৱা ধৰণৰ মানে ধৰক মানুহ কিছুমান কোৱালিটি আমি যিবিলাক বস্তু বনাওঁ আমি একচুৱেলি কোৱালিটিৰ ওপৰত খুব গুৰুত্ব দিওঁ যে যি প্ৰডাক্টেই নবনাওঁ মই কোৱালিটিৰ ওপৰত মানে খুব এটা গুৰুত্ব দিওঁ আৰু সেই কোৱালিটিৰ প্ৰডাক্টটো যেতিয়া আমাৰ যেতিয়া মাৰ্কেটত যায় বা কোনোবাই কিনিব যায় তো মানুহৰ বিশ্বাস নহয় যে এই বস্তুটো আমাৰ হাতত বনোৱা এতিয়া আমাৰ প্ৰডাক্ট এইবিলাক গোৱা গৈছে গুজৰাট গৈছে অৰুণাচল গৈছে কালিম্পং আপোনাৰ ৱেষ্ট বেংগল গৈছে এতিয়া আমি যিটো ৰিচেণ্টলি আমি এটা যন্ত্ৰ এটা মানে ডিজাইন কৰিছোঁ যে বাঁহৰ পৰা ঝাৰু বনোৱা এটা মেচিন এইটো ইমান ডিমাণ্ড আহি আছে প্ৰতিদিনে মানে 20-15টা কল আহে এতিয়াও আপোনালোকে এই কৰি থকাৰ পিছত মোৰ কল আহি কথা পাতি আছোঁ বাহিৰৰ পৰা ইমান কল আহি আছে সেই মেচিনটো ইমান ৰিকুৱাৰমেণ্ট আহি আছে মানে এতিয়ালৈকে এনেকুৱা ধৰণৰ মেচিন মাৰ্কেটত নাই এইটো পৰ্টেবল মেনুৱেলি আৰু বাঁহৰ জাৰুটো কি হয় আমাৰ অসমত নবনায় আৰু এই বাঁহৰ জাৰুটো আমাৰ কি হয় অসমৰ বাহিৰৰ পৰা আহে যে অসমত ইমান বাঁহ আছে বাঁহৰ জাৰুডাল যদি আমাৰ অসমৰ বাহিৰৰ পৰা আহে তেতিয়া আমি কি কৰি আছোঁ এনেকুৱা ধৰণৰ আমাৰ যিখিনি নিবনুৱা যুৱক যুৱতীবা ইয়াৰ লগত মানে আৰ্থিকভাৱে জুৰুলা যিখিনি মানুহ আছে মানে হোৱাৰ কাৰণে মই এই পাৱাৰে আৰু উৎপাদন কৰি আৰু মই ৰুৰেল ডেভেলপমেণ্টৰ ওপৰত মই বিশেষ গুৰুত্ব দি আছোঁ মোৰ পিছত অৱশ্যে কোনো ধৰণৰ সংস্থা বা এনেকুৱা ধৰণৰ কোনো এন জি বা কোনো নাই কিন্তু মই নিজে চেষ্টা কৰি আছোঁ যে কম পইচা ব্যৱহাৰ কৰি কম ঠাইত কেনেকৈ নিজকে স্বাৱলম্বী কৰিব পাৰে যদি আপোনাক এই ক্ষেত্ৰত চৰকাৰে যদি আগবাঢ়ি আহে আৰ্থিকভাৱে যদি আপোনাক সহায় কৰে তেতিয়া আপুনি কেনেদৰে আগবাঢ়িব চৰকাৰে এইবিলাক ক্ষেত্ৰত আগবাঢ়ি নাহে মই যিটো দেখা পালোঁ মানে চৰকাৰৰো মানে চিন্তাধাৰাটো বেলেগ আৰু আমাৰ ইঞ্জিনিয়াৰ মানুহৰ মানে চিন্তাধাৰাবিলাক অলপ বেলেগ আহিলেতো খুব ভাল হয় যে চৰকাৰে কিছুমান আঁচনি দিয়ে আমাৰ যুৱক যুৱতীসকলক আৰু কেছ পইচা আঁচনি যদি আঁচনিবিলাক যদি কেছ পইচা দিয়ে কোনো যুৱক যুৱতী সংস্থাপন নহয় মই আজি আপোনালোকৰ জৰিয়তে কৈছোঁ যদি কেছ পইচাৰ যদি আঁচনি দিয়ে কেছ পইচাত কোনো যুৱক যুৱতীৰ সংস্থাপন নহয় তাতকৈ সেই কেছ পইচা নিদি কেনে আপোনালোকে কিবা এটা হেৰি দিয়ক মেটেৰিয়েল দিয়ক কিবা মেচিন দিয়ক গ্ৰুপ কৰি কৰি মেচিন দিয়ক সেই মেচিনটোৰে তেওঁলোকে যেতিয়া প্ৰডাকশ্যন কৰিব পাৰে তেতিয়াহে তেওঁলোক স্বাৱলম্বী হ'ব কেছ পইচা হাতত পৰাৰ পিছত আৰু মেচিন কিনি আমি কিবা ব্যৱসায় কৰিম এইটো তাৰমানে সম্ভৱ এগৰাকী আছিল লহৰজ্যোতি আৰু ৰক টীমৰ পিতৃ ভৱেশ দাস আৰু ভৱেশ দাসৰ এক প্ৰকাৰ ক'ব লাগিব যে তেওঁ যি পুত্ৰ দুগৰাকীক বৈজ্ঞানিক হোৱাৰ ক্ষেত্ৰত তেখেতৰ যথেষ্ট ভূমিকা আছে গতিকে এই ঘৰখনত বিজ্ঞানৰ জয়যাত্ৰা অব্যাহত থাকক আৰু আমি এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ শুনক তেনেহলে নিমখৰ জ্ঞান নতুন এডভান্সড কলগেট এক্টিভ সল্ট মুখৰ বীজাণুৰ লগত যুঁজে 99.9% পৰ্যন্ত নতুন কলগেট এক্টিভ সল্টৰ সৈতে দাঁতৰ সমস্যা নহওক আবু নতুন এডভান্সড কলগেট এক্টিভ সল্ট মাদ্ৰাছাৰ ডিজাইনটো বৰ ধুনীয়া ন মোৰ যে নেকলেছডালো ভাল লাগিছে এই দুইডালেই পেক কৰি দিয়ক বুজিছে বাইদেউ বিয়া কেতিয়া আচলতে আমাৰ ছোৱালীৰ কোনো ল'ৰাই পচন্দ হোৱা নাই ভাল ল'ৰা কোনোবা থাকিলে ক'বচোন মাথো চাব যাতে ল'ৰাটো আপোনালোকৰ সোণৰ দৰে খাতি হয় একদম MPJ Jewelers এ আমাৰ শ্ৰেষ্ঠ সোণ উম্মীদ সে যকীন তাকে খেলেগা তো ছায়েগা উম্মীদ কি মিট্টী সে মেডল তু বনায়েগা যকীন তেরে অন্দর তো পার সমন্দর কর জায়েগা খেলো খেলো Khelo India Youth Games shuru ho raha hai 30 January se Live Star Sports Network aur Disney Plus Hotstar par moi low sitting ekdom bhal na pao kua tumar athue bhal na pae bih low sitting aur pholot na hoy low vitamin D pholot hobo pare dohar majot 9 joni mohilare vitamin D deficiency ase hey Holix Women's Plus e jase 100% daily calcium aru vitamin D aru bone strength unnato kore 6 mahote nila nila aerial dag atorai খরচ বড় বজায় তোতা হিজা এরিয়াল পারফেক্ট ওয়াশ উলিয়ায় যে দি দাগ একটা ওয়াশতে পারফেক্ট ধোতা এতিয়া বজায় তো